দীঘলী পুখুরী পাৰত নেছৰ উত্তাল প্ৰতিবাদ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা সাত ৰাজ্যৰ ছাত্ৰ সংগঠনৰ শনিবাৰে প্ৰতিবাদেৰে দীঘলী পুখুৰী পাৰ কপালে উত্তৰ পূব ছাত্ৰ সংগঠন চমকৈ নেছয়ে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হল উত্তৰ পূব ছাত্ৰ সংগঠন বিধেয়ক গৃহীত নকৰিবলৈ কেন্দ্ৰীয় চৰকাৰক সকিয়নি দিলে সাত ৰাজ্যৰ আঠটা ছাত্ৰ সংগঠনে জাতি মাটি ভেটি শ্লোগান দিয়া সোণোৱাল চৰকাৰকো তীব্ৰ সমালোচনা নেছৰ কেন্দ্ৰীয় চৰকাৰক সকিয়াই দিব বিচাৰিছো অতি শীঘ্ৰে তেওঁলোকৰ শুভবুদ্ধি উদয় হওক কাৰণ সমগ্ৰ অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীয়ে ইতিমধ্যে এই বিলখন বাতিল কৰাৰ দাবীত তেওঁলোকে নিজা নিজাকৈ সুকীয়া সুকীয়াকৈ প্ৰগ্ৰাম কৰিছে তেওঁলোকে ইয়াৰ প্ৰতিবাদৰ কাৰণে বিভিন্ন ধৰণৰ আন্দোলনৰ পন্থা লৈছে গতিকে আজি আমি পুনৰ সকিয়াই দিব বিচাৰিছো অতি শীঘ্ৰে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰিব লাগিব নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে 21 মেত উত্তৰ পূবৰ সকলো ৰাজ্যত নেছৰ বিশাল প্ৰতিবাদ কেন্দ্ৰ তথা ৰাজ্য চৰকাৰক নেছৰ সকিয়নি কোনো কাৰণত হিন্দু বাংলাদেশীৰ বুজা নলয় অসম তথা উত্তৰ পূবে চৰকাৰ আৰু অসম চৰকাৰক আমি সকিয়াই দিব বিচাৰোঁ যে এই জাতি ধ্বংসী বিল যদি ইমিডিয়েটলি তেওঁলোকে উইথড্ৰ নকৰে তেতিয়াহ'লে সাংঘাতিক ধৰণৰ এটা বিগৰাজ মাছ মুভমেণ্টৰ সন্মুখীন হ'ব লাগিব আমি ইতিমধ্যে স্পষ্ট ভাষাত কৈছোঁ এইটো এটা ডায়াবলিকেল পলিটিকেল গেম এইটো ফৰ হ্ৰস্বম্যাদী পলিটিকেল লাভালাভৰ কাৰণে কেৱল ৰাজনৈতিক স্বাৰ্থ লাভালাভৰ কাৰণে এই জাতি ধ্বংসী বিলটো বিজেপি চৰকাৰে আনিছে যাক আমি কোনো পৰ্যায়ে এইটো মানি ল'ব নোৱাৰোঁ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে নেছৰ সমান্তৰালকৈ সদৌ অসম ছাত্ৰ সন্থাইও হাতত লৈছে প্ৰতিবাদী কাৰ্যসূচী 14 মেত ৰাজ্যজুৰি আচুৰ জোৰ সমদল 19 আৰু 20 মেত গুৱাহাটীত আচুৰ বিশাল প্ৰতিবাদ উত্তৰ পূব ঐক্যবদ্ধ হৈছে উত্তৰ পূবৰ ছাত্ৰ শক্তি ঐক্যবদ্ধ হৈছে এটাই কথা নাগৰিকত্ব সংশোধনী বিধেয়কৰ যোগেদি উত্তৰ পূৰ্বাঞ্চলত বিদেশীৰ বোজা জাপি দিব নোৱাৰিব কোনো কাৰণতে উত্তৰ পূৰ্বাঞ্চলে বিদেশীৰ বোজা নলয় এই কথাটো স্পষ্ট কাৰণ ইতিমধ্যে বিদেশীয়ে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ সামাজিক জীৱনলৈ ভয়াৱহ ভাবুকি কঢ়িয়াই আনিছে খিলঞ্জীয়া মানুহৰ ভাষা কৃষ্টি সংস্কৃতি ৰাজনৈতিক অধিকাৰ যি কাঢ়ি লৈ যোৱাৰ উপক্ৰম ঘটিছে গতিকে এনেকুৱা এটা সময়ত আমি সকলো ঐক্যবদ্ধ হ'ব লাগিব ইমানেই নহয় নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ বাবে যদি চৰকাৰে পদক্ষেপ নলয় তেন্তে নেছয়ে প্ৰয়োজনত ইয়াতকৈও জংগী আন্দোলন হ'ব বুলি সকিয়নি দিছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰক কেমেৰা পাৰ্চন বিপ্লৱৰ সৈতে অনিত প্ৰতিম বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট